Hello everyone and welcome to the Educa. আজি আমি ডিসকাস কৰিম কেনেকৈ আপুনি এতিয়াৰ পৰাই আসাম পুলিচ এসআই কাৰণে প্ৰিপাৰেচন কৰিব পাৰে। এতিয়া আমি এনেকৈ ৰৈ থাকিলে নহ'ব যে যেতিয়া মানে নটিফিকেশনখন আহিব তেতিয়া আপুনি এপ্লাই কৰিব আৰু তেতিয়া আপুনি পঢ়া ষ্টাৰ্ট দিব তেতিয়া আপুনি ৰানিং কৰা ষ্টাৰ্ট কৰিব। তেনেকৈ আমি ভাবি থাকিলে নহ'ব, আমি এতিয়াৰ পৰা ষ্টাৰ্ট কৰিব লাগিব। পোষ্ট লাগিলে যেটাই নোলাও কিন্তু যেটো আমাৰ নটিফিকেশন সেইখন অহাটো আহিবই, তাৰ ভ্যাকেন্সি ওলোৱাটো ওলাবই। তো সেইটো কাৰণে আজি আমি প্ৰিপাৰেচন কেনেকৈ কৰিব লাগে, গোটেইখিনি দিশত আমি কেনেকৈ আগবাঢ়িব লাগে সেইটো কথা আজি মই ডিসকাস কৰিম। এতিয়া প্ৰথমতে আপোনালোক সকলোৱে মই এইটো ভাবি লৈছোঁ যে আপোনালোক যিমান সকলে চাই আছে মই ভাবি লৈছোঁ যে আপোনালোকে আসাম পুলিচ এসআই বিষয়ে বৰ্তমান একো নাজানে বুলি, আৰু সেই কাৰণে মই সিলেকশন প্ৰসিডিউৰৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। সিলেকশন প্ৰসিডিউৰ যেটো আপোনালোকক কেনেকৈ সিলেক্ট কৰা হ'ব আসাম পুলিচ এসআইৰ কাৰণে সেইটো কথা ইয়াত লিখা থাকে, আৰু সিলেকশন প্ৰসিডিউৰ আপোনাৰ তিনিটা ষ্টেজত হয়। প্ৰথম যেটো ষ্টেজ হৈছে সেইটো হৈছে আপোনালোকৰ ৰিটেন, তাৰ পিছত হ'ব আপোনালোকৰ ফিজিক্যাল, তাৰ পিছত ইন্টাৰভিউ। এতিয়া তাত কিমানটা কোৱেশ্চন আহিব, কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব সেইটো মই বাদ দিছোঁ, কিন্তু আমি মাৰ্কছৰ লগত আমাৰ দৰকাৰ নাই, কিন্তু মই ষ্টেজ গিটাৰ কিমান আমাৰ ষ্টেজ গিটাৰ কেনেকুৱা ধৰণে হয় সেইটো মই ক'ব বিচাৰিছোঁ। যেনেকৈ ধৰি লওক ৰিটেন এক্সাম, এতিয়া যিখন লাষ্ট নটিফিকেশন ওলাইছিলে 144টা পোষ্টৰ, যেটো আপোনালোকৰ ৰিসেন্টলি ইন্টাৰভিউ হৈ গৈছে, আৰু সেইখন নটিফিকেশনৰ আধাৰত মই কৈছোঁ এইখিনি মাজে সময় চেঞ্জো হ'ব পাৰে। আগতে যদি ভৱিষ্যতে যদি নতুন নটিফিকেশন ওলাই তেতিয়া এইখিনি বস্তু চেঞ্জ হ'ব পাৰে। তো প্ৰথমতে যেটো ৰিটেন হয়, ৰিটেনটো আপোনালোকে 4টা ল্যাঙ্গুৱেজত দিব পাৰে। ইংলিছত থাকিব, বড়ো ল্যাঙ্গুৱেজত থাকিব, আসামিজত থাকিব আৰু বেংগলীত কুৱেশ্যনবিলাক থাকিব। তাৰ লগতে যেটো ৰিটেন এক্সাম তাত আপোনালোকৰ নিগেটিভ মাৰ্কছ থাকিব 50, অৰ্থাৎ মানে 5 পইণ্টছ থাকিব। তাৰ মানে এটা কুৱেশ্যন যদি আপুনি ভুল কৰে তেতিয়াহ'লে 0.5 আপোনাৰ যাব, আৰু যদি এটা শুদ্ধ কৰে তেতিয়াহ'লে 1 মাৰ্ক আপুনি পাব। 100টা কুৱেশ্যন থাকিব অৰ্থাৎ 100 মাৰ্কছ। নেক্সট ষ্টেজটো হৈছে ফিজিক্যাল। যেতিয়া আপুনি এইটো পাছ কৰিব তেতিয়া 1:5ত মতা হয়। যিমানটা পোষ্ট আছে তাৰ আধাৰত এটা পোষ্টৰ কাৰণে 5জন মতা হয়। তাৰ মানে যদি 10টা পোষ্ট আছে তেতিয়াহ'লে 50 জনক আপোনালোকৰ ফিজিক্যাল দিবলৈ মাতিব। যেতিয়া ফিজিক্যাল আপোনালোকে দিব, ফিজিক্যালত দুটা ষ্টেজ থাকে একচুৱেলি। ফিজিক্যালত মেইনলি আপুনি গ'লে প্ৰথমে পিএছটি হয়। পিএছটি মানে হৈছে য'ত আপোনালোকৰ হাইট, ৱেইট এইবিলাক আপোনালোকৰ চোৱা হয়, নক নি আছে নেকি, কালাৰ ব্লাইণ্ড নেকি আপুনি, তো এইখিনি বস্তু চেষ্ট হৈ গ'ল, এইখিনি বস্তু আপোনালোকৰ চোৱা হয়। আৰু যেটো আপোনালোকৰ তাৰপিছত পিইটি, সেইটোৱে মেইন। পিএছটিটো আপোনালোকে ইনো পাছ কৰিব, কিন্তু পিইটিটো হৈছে মেইন যেটো আমি একচুৱেলি আমি দিব লাগে, ফিজিক্যাল এফিচিয়েন্সি টেষ্ট যেটো আমি দিব লাগে। আৰু তাত আমাৰ দুটা প্ৰগ্ৰেম থাকে বা দুটা ইভেন্ট থাকে, মানে দুটা আপুনি পৰীক্ষা দিব লাগিব। এটা হৈছে দৌৰৰ, এটা হৈছে লং জাম্প। যেটো দৌৰৰ হয় আপোনাৰ ল'ৰাৰ কাৰণে হৈছে 1600 মিটাৰ, ছোৱালীৰ কাৰণে হৈছে 800 মিটাৰ, আৰু আপুনি মিনিমাম আপুনি যিমান টাইম পাব সেইটো হৈছে 450 ছেকেণ্ড, মানে 1600টোৰ কাৰণে কৈছোঁ মই। 1600 মিটাৰ আপুনি দৌৰিবলৈ 450 ছেকেণ্ড দৰকাৰ হ'ব আপোনাক, মানে আপুনি মিনিমাম 450 ছেকেণ্ডৰ ভিতৰত আপুনি 1600 মিটাৰ কমপ্লিট কৰিব লাগিব। তো মিনিমামৰ কাৰণে আপুনি 10 মাৰ্ক পাব, যিমানে আপোনাৰ টাইমটো বাঢ়ি বাঢ়ি গৈ থাকিব মেক্সিমাম আপুনি 20 মাৰ্কছলৈকে পাব পাৰে। যদি আপুনি 5 মিনিটত মাৰি দেখাব পাৰে তেতিয়াহ'লে আপুনি 20/20 পাব। নেক্সটটো হৈছে যেটো আমাৰ লং জাম্পৰ ক্ষেত্ৰত 335 সেন্টিমিটাৰ আৰু 244 সেন্টিমিটাৰ, অৰ্থাৎ 335 সেন্টিমিটাৰ ল'ৰাৰ কাৰণে আপুনি মিনিমাম জঁপিয়াব লাগিব, আৰু ছোৱালীৰ কাৰণে হৈছে 244 সেন্টিমিটাৰ। এতিয়া আপোনাক লং জাম্পত 3টা চান্স দিয়া হ'ব, যে আপুনি 3টা চান্সত চবতকৈ দূৰত যেটো আপুনি জঁপিয়াইছে সেইটো কাউণ্ট কৰা হ'ব। গোটেই 3টা কাউণ্ট নকৰে, চবতকৈ দূৰটো আপোনাক লোৱা হ'ব। আৰু চবৰ ক্ষেত্ৰত মই এইটো ফিজিক্যালৰ মানে যেটো লং জাম্প, সেই লং জাম্পতো একেই কথা, যিমানে আপুনি মানে দূৰলৈ জঁপিয়াব সিমানে মাৰ্কছটো আপোনাৰ বাঢ়ি যাব, কিন্তু মেক্সিমাম 20 মাৰ্কলৈহে পাব। যে এনেকুৱা নহয় আপুনি আপুনি 25 ফুট জঁপিয়াই দিছে আৰু আপুনি তাত 100 মাৰ্ক পাব, তেনেকুৱা নহয়, মেক্সিমাম 20 মাৰ্কেই আপুনি পাব। চ' অল ইন অল ফিজিক্যাল এফিচিয়েন্সি টেষ্টত আপোনালোকৰ 40 মাৰ্কছ থাকে, আৰু ৰিটেনত আপোনালোকৰ 100 মাৰ্কছ। আৰু নেক্সট আহিলে ইণ্টাৰভিউ যেটো ষ্টেজ, যেতিয়া আপুনি ফিজিক্যাল পাছ কৰিব আৰু ইণ্টাৰভিউৰ কাৰণে আপোনালোকক মতা হ'ব 1:2 ৰেচিঅ'ত। তাৰমানে এটা পোষ্টৰ কাৰণে 2জন ব্যক্তিক মতা হ'ব। যদি আপোনালোকৰ 10টা পোষ্ট আছে তেতিয়াহ'লে 20জন ব্যক্তিয়ে ইণ্টাৰভিউ দিবলৈ পাব। ইণ্টাৰভিউ দিয়াত আৰু ইণ্টাৰভিউ আপোনালোকৰ 5টা মানে 5 মাৰ্কছ থাকে। এতিয়া ইয়াৰ ভিতৰত আপোনালোকে এক্সট্ৰা মাৰ্কছটো পাব পাৰে যদি আপোনালোকৰ এনচিচি চাৰ্টিফিকেট আছে। আগতে এনেকুৱাও আছিলে, যেতিয়া মানে 2020 চনত বা 21 চনত, তেতিয়া আপোনালোকৰ এনেকুৱা আছিলে যে আপোনালোকে যদি কাৰোবাৰ মাষ্টাৰ ডিগ্ৰী আছে তেতিয়াহ'লে তেওঁলোকে এক্সট্ৰা মাৰ্ক পায়, কিন্তু এতিয়া তেনেকুৱা নহয়। এইটো হৈছে যদি আপোনালোকৰ এনচিচি চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপুনি মেক্সিমাম 5 মাৰ্ক পাব পাৰে। এ চাৰ্টিফিকেট থাকিলে 2 মাৰ্ক পাব, বি চাৰ্টিফিকেট থাকিলে 3 মাৰ্ক পাব, আৰু চি চাৰ্টিফিকেট থাকিলে 5 মাৰ্ক আপোনালোকে পাব। টোটেল এনচিচি চাৰ্টিফিকেটত 5 মাৰ্ক আছে। চ' আমি গোটেইখিনি যদি প্লাছ কৰি চাওঁ, গোটেইখিনি আমাৰ হ'ব ফুল মাৰ্কছ আমাৰ 150 মাৰ্ক।
যেতিয়া ফাইনেল যিখন লিষ্ট ওলাব সেই লিষ্টখনত আপোনালোকৰ 150 মাৰ্কৰ ভিতৰত আপোনালোকৰ মেৰিট লিষ্টখন বনোৱা হ'ব 150 আপুনি যিমান পাইছে গোটেইখিনি প্লাছ কৰি কিন্তু যদি আপুনি প্ৰথম ষ্টেজটোৱে পাছ কৰা নাই তেতিয়াহ'লে আপোনাৰ সেইবোৰ কাউণ্ট কৰা নহয় গোটেইকেইটা ষ্টেজ যেতিয়া আপুনি পাছ কৰিব ইণ্টাৰভিউটো বৰ লাষ্টত ওলাব আৰু NCCটো আমাৰ কথা নাই যেতিয়া আপুনি ৰিটেন আৰু ফিজিকেল পাছ কৰিব তেতিয়া আপোনালোকৰ ফাইনেল মেৰিট লিষ্টৰ আহিব নে নাহে সেইটো আপুনি গম পাব নেক্সট হৈছে সিলেবাছখনৰ কথা মই কৈছোঁ এতিয়া সিলেবাছখন মই বহুতবাৰ ডিছকাছ কৰিছোঁ যে কেনে সিলেবাছখনৰ ইম্পৰ্টেণ্ট টপিক কি হয় আমাৰ যিখন সিলেবাছ দিয়া থাকে তাত আমাৰ 4টা টপিকে থাকে ধৰি লওক মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী আছাম হিষ্ট্ৰী এণ্ড ইণ্ডিয়ান হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ তাৰপিছত জেনেৰেল নলেজ বুলি থাকে ইংলিছ থাকে এপ্টিটিউড বুলি থাকে আৰু ৰিজনিং তো মেইনলি সিলেবাছখন মই কমপ্লিট ডিকোডিং মই কৰি থৈছোঁ ইয়াত আপোনালোকৰ লিংকটো পাই যাব এইফালে নহ'লে এইফালে লিংক এটা পাই যাব তাত ক্লিক কৰিলে আপোনালোকে কমপ্লিট সিলেবাছখন কেনেকৈ আপোনালোকে সিলেবাছখন মানে তৈয়াৰ কৰিব বা সিলেবাছখন কেনেকৈ বুজি পাব সেই বস্তুটো তাত লিখা থাকে আৰু সিলেবাছখনত যিখিনি ইম্পৰ্টেণ্ট টপিকছ আছে মই গোটেইখিনি লিখি দি দিছোঁ সেইটো আপোনালোকে টেলিগ্ৰাম চেনেলত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব মই লিংকটো আপোনালোকক দি দিম টেলিগ্ৰাম চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত আছে এতিয়া নেক্সটটো হৈছে এতিয়া আমি গম পালোঁ যে সিলেবাছখনত কি আছে আমাৰ গোটেই পেটাৰ্ণটো আমি গম পালোঁ তাৰপিছত আমি এটা কি কৰিব লাগিব যে এখন আমি ষ্টাডি প্লেন বনাব লাগিব যে আমি কেনেকৈ পঢ়িম সেই ষ্টাডি প্লেনখন বনাবলৈ আপোনালোকক এসপ্তাহ দৰকাৰ হ'ব পাৰে এমাহ দৰকাৰ হ'ব পাৰে সেইটো আপোনালোকৰ মানে মেটাৰ নকৰে আপোনালোকে টাইম লওক এসপ্তাহ হওক 10 দিন হওক আপোনালোকে যুঁজি পেলাই আপুনি এখন প্ৰপাৰ ষ্টাডি প্লেন এখন বনাওক যিখন ষ্টাডি প্লেনে আপোনাক কি কৰিব ডিচিপ্লিন হোৱাত সহায় কৰিব যাতে আপুনি ডেইলি যে আপুনি যদি তাত লিখিছে যে আপুনি ডেইলি সদায় সন্ধিয়া 7টা বজাত পঢ়িব বুলি তো সদায় আপোনাক সন্ধিয়া 7টা বজাত মানে পঢ়িবলৈ সেইখনে বাধ্য কৰাব সো যিখন আপোনালোকে ষ্টাডি প্লেন বনাব সেইখন আপোনালোকে কেনেকৈ বনাব সেইটো মই দিছোঁ লিংকটো ইয়াত নহ'লে ইয়াত পাব সেইটো মই অলৰেডি মানে আপোনালোকক কৈ থৈছোঁ আৰু তাৰ যিটো PDF মই সেইটো টেলিগ্ৰামত দি থৈছোঁ সো আপুনি যেতিয়া সেইখনে আপোনালোকে ষ্টাডি প্লেনখন বনাব নিজৰ কাৰণে সেইখনে আপোনালোকক কনসিষ্টেন্স হোৱাৰ মানে যিটো কনসিষ্টেন্সিটো আপোনাক আনিবলৈ সহায় কৰিব তাৰমানে ডেইলি পঢ়াৰ যিটো আপোনাৰ এটা আপুনি মগজুত খেলাই থাকিব যে এখন মই এইটো থাকি গৈছে 7টা বজাৰ পঢ়িব লাগিছিলে কিন্তু মই পঢ়িব পৰা নাই তো সেই বস্তু আপোনাক মানে ট্ৰিগাৰ কৰিব তাৰপিছত আপুনি কি কৰিব ষ্টাডি প্লেনখন কেনেকৈ বনাব আৰু এটা কথা যে যিমানখিনি টপিক আছে মই ক'লোঁ সিলেবাছখনৰ পৰা ডাউনলোড কৰি পেলাই যিমানখিনি টপিক আছে মই যি দিছিলোঁ ইম্পৰ্টেণ্ট টপিক চব আপোনালোকে লিখি ল'ব যিমানখিনি টপিক আমি পঢ়িব লাগে সেই টপিকখিনি লিখি লোৱাৰ পিছত আপুনি ষ্টাডি প্লেনখন বনাব তাৰপিছত এতিয়া আমাৰ নেক্সট টপিকটো হৈছে যে আমি ষ্টাডি প্লেনখন বনালোঁ আমি সিলেবাছখন গম পালোঁ তাৰপিছত আমি গম পাব লাগিব যে সেই টপিকখিনি আমি ক'ৰ পৰা পঢ়িম সেইটো গম পাব কেনেকৈ যে মই যিমানখিনি অনলাইন ৰিচোৰ্চেছ আছে বা আপোনালোকে অফলাইন কিতাপ কি আছে বেষ্ট বুক কি হয় গোটেইখিনি মই আপোনালোকক কৈ থৈছোঁ ইয়াত নহ'লে ইয়াত লিংকটো পাব সেইটো আপোনালোকে চাই ল'ব মই কৈছোঁ এইটো বস্তু টাইম লাগিব সেইকাৰণে আপুনি টাইম লাগক কিন্তু আপুনি ফিক্স কৰি ল'ব কিন্তু মাজে মাজে বদলি কৰি নাথাকিব যে এতিয়া মই ছাপোজ ষ্টাডি প্লেনখন মই বনাইছিলোঁ এবাৰ আকৌ মই এখন কেঞ্চেল কৰিলোঁ এসপ্তাহ পিছত আকৌ মই নতুন ষ্টাডি প্লেনখন বনালোঁ সেইটো নকৰিব নেক্সটটো হৈছে যিখিনি মই ৰিচোৰ্চেছৰ কথা ক'লোঁ যে আপুনি এটা টপিকৰ কাৰণে দুটা ৰিচোৰ্চ নল'ব যেনেকৈ আছাম হিষ্ট্ৰীৰ কাৰণে আপুনি এখন কিতাপৰ পৰাই পঢ়ক এজন মানুহৰ পৰাই পঢ়ক বা এটা চ'ৰ্চৰ পৰাই পঢ়ক কিন্তু পাছত আপুনি MCQ যদি ছল্ভ কৰিব বিচাৰিছে তেতিয়া বেলেগ কথা কিন্তু মেইনলি ছাবজেক্টটোৰ কাৰণে আপুনি সদায় এটা চ'ৰ্চে চিলেক্ট কৰিব দুটা চ'ৰ্চ চিলেক্ট নকৰিব এটা টপিকৰ কাৰণে তাৰপিছত আপুনি কি কৰিব যে এইখিনি গোটেইখিনি আপুনি ল'লে আৰু এই গোটেইখিনি আপুনি আপোনাৰ জীৱনটো কেনেকুৱা ধৰণৰ যে কোনোবা আপোনালোকৰ ধৰি লওক কোনোবা ষ্টুডেণ্ট হ'ব পাৰে কোনোবা আপোনালোকৰ কোনোবাই চাকৰি কৰি আছে বেলেগ কিবা জব কৰি আছে কোনোবাই বেলেগ কিবা কাম কৰি আছে দিনত টাইম নাপায় তো আপোনাৰ নিজৰ জীৱনশৈলীৰ ওপৰত ভিত্তি কৰি আপুনি নিজৰ যিখন শিডিউল এইখিনি গোটেইখিনি কথাৰ আধাৰত নিজৰ শিডিউলখন আপুনি নিজৰ সুবিধাৰ কাৰণে আপুনি বনাই ল'ব তাৰপিছত আপুনি এতিয়া কি কৰিব তো সেইটোৱে কথা যে গোটেইখিনি আপোনালোকে ফাইনেলাইজ কৰি পেলাই এখন ফিক্স কৰি ল'ব অকণমান আপুনি ৰিচাৰ্চ কৰি লওক যে আপুনি অকণমান চাই লওক তাৰপিছত আপুনি ফাইনেলাইজ কৰি লওক যে মই এইখিনিৰ পৰাই পঢ়িম চিয়'ৰলি আৰু মই এইখিনি টপিক পঢ়িম আৰু মই এইখন ষ্টাডি প্লেন সদায় ফ'ল' কৰিম সেইটো আপোনালোকে চাই ল'ব মই গোটেই বুক লিষ্ট ৰিচোৰ্চেছ দিয়া আছে এতিয়া আমি এইখিনি হৈ গ'ল আমাৰ গোটেইখিনি হৈ যোৱাৰ পিছত আমি কি কৰিলোঁ চিলেবাছ গম পালোঁ আমি পেটাৰ্ণ গম পালোঁ চিলেকশ্যন প্ৰচিডিউৰ তাৰপিছত আহি পেলাই আমি নিজৰ কাৰণে ষ্টাডি প্লেন বনালোঁ আমি ইম্পৰ্টেণ্ট টপিকছ আমি গম পালোঁ এতিয়া আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আমি চাম এনেকুৱা নহয় যে আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন অকল আছাম পুলিচ SI চাম যিমানখিনি ওৱান ডে এক্সাম হৈছে অসমৰ যেনেকৈ এতিয়া DME হৈ গ'ল তাৰপিছত ধৰি লওক আপোনালোকৰ এতিয়া এছিষ্টেণ্ট একাউণ্ট অফিচাৰ হৈ আছে তো সেই যিখিনি GK আছে GK ছেকশ্যনত যিখিনি আপোনালোকৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আছে সেই গোটেইখিনি আপুনি লওক তাৰ আপুনি পেটাৰ্ণ ষ্টাডি কৰক তাৰমানে আছাম হিষ্ট্ৰীৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে কোনটো লেভেললৈকে কুৱেশ্যন আহিছে সেইখিনি আপুনি চাওক APSC কুৱেশ্যন পেপাৰো আপুনি চাব পাৰে যদি ইচ্ছা কৰে সেইটো কোনো ডাঙৰ কথা নহয় তো সেইখিনি চালে মানে আপোনাৰ বহুত এটা আইডিয়া পাব যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে তো প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনো মই অলৰেডি ডিছকাছ কৰি থৈছোঁ দুটা ইয়েৰৰ আৰু আগন্তুক যদি কিবা থাকে মই ডিছকাছ কৰিম তো আপোনালোকে যিখিনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন হয় সেইখিনি ডাউনলোড কৰি লওক আৰু আপুনি এবাৰ ষ্টাডি কৰক সেইখিনি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু তাৰ যিখিনি ইম্পৰ্টেণ্ট টপিক সেইখিনিও মই দি থৈছোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে কেনেকুৱা ধৰণৰ টপিক আহে সেইখিনি মই টেলিগ্ৰামত দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব ফাইল ছেকশ্যনটোত গৈ পেলাই
তাৰপিছত এতিয়া আমি যিমানখিনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আছিলে সেইখিনি আমি ডিছকাছ কৰিলোঁ তাৰপিছত আমি যিমানখন আমাৰ যিখন আমি প্লেনাৰ বনাইছিলোঁ তাত আমি সেই পইণ্টছখিনি ইনক্লুড কৰিম যেনেকৈ ধৰি লওক যিখিনি লাষ্ট ইয়েৰ যেনিবা আছাম পুলিচ SI যিটো কুৱেশ্যন পেপাৰত যেনিবা আহিছিলে যে আছাম হিষ্ট্ৰীৰ ওপৰত কুৱেশ্যন আহিছিলে আৰু আছাম হিষ্ট্ৰীৰ চবতকৈ আহোমৰ ওপৰত কুৱেশ্যন আহিছিলে বা চহুমুঙৰ ওপৰত কুৱেশ্যন আহিছিলে তো আপুনি সেই বস্তুটো মাৰ্ক কৰক যে ইয়াৰ ওপৰত কুৱেশ্যন আহিব পাৰে তো ইমানখিনি আমি কৰিলোঁ আমি জাষ্ট ফিক্স কৰিম এতিয়া আমি ইয়াৰ পৰা আমি পঢ়িম এতিয়া মেইনলি একচুৱেলি চবতকৈ টান বস্তুটো সেইটো যে আপুনি সেই চিলেবাছখন বা সেই আপোনাৰ যিখন প্লেনাৰ বনালে যে আপুনি যিখিনি বুক লিষ্ট ল'লে সেইখিনিত ষ্টিক হৈ থকাটো যে মই এইখিনিয়ে পঢ়িম আপোনাৰ ক'তো মানে ডাইভাৰ্ট নোহোৱাকৈ আমি সেইটোত ফ'কাছ কৰি থকাটোৱে চবতকৈ মানে হাৰ্ড কাম তো সেইটো আপোনালোকে চাই ল'ব যে আপুনি কোনো পধ্যেই আপুনি সেইটো চেঞ্জ কৰিব নোৱাৰে তাৰপিছত এতিয়া আমি কি কৰিম নেক্সট যিদিনাখনৰ পৰা আমি চিলেবাছখন চোৱা ষ্টাৰ্ট কৰিলোঁ যিদিনাখনৰ পৰা আমি প্লেনিং বনোৱা ষ্টাৰ্ট কৰিলোঁ সেইদিনাখনৰ ৰাতিপুৱাৰ পৰা বা ইভিনিঙৰ পৰাই আপুনি ৰানিং কৰা ষ্টাৰ্ট কৰক ৰানিং বস্তুটো এনেকুৱা নহয় যে আপুনি একেদিনাই আপুনি আছাম হিষ্ট্ৰী একেদিনাই পঢ়ি শেষ কৰি দিব পাৰে পঢ়ি পেলাই আপুনি এটলিষ্ট গোটেইখিনি মনত থাকিলেও কিবা আইডিয়া এটা পাব কিন্তু ৰানিং বস্তু তেনেকুৱা নহয় ৰানিং খুব কম মানে ফিজিকেল আমাৰ যিটো বস্তু সেইটো খুব কম ইম্প্ৰুভ হয় তো সেইটো কাৰণে আপুনি যদি মানে বহুত আগতীয়াকৈ বহুত পাছত কৰিম বুলি যদি থয় তেতিয়াহ'লে আপোনাৰ দিগদাৰ হ'ব চ' সেইটো কাৰণে প্ৰথম দিনাখনৰ পৰা আপুনি ৰানিং ষ্টাৰ্ট কৰক প্ৰথমে যেতিয়া ৰানিং কৰিব তেতিয়া টাইম চাব কোনো প্ৰয়োজন নাই জাষ্ট নিজৰ ষ্টেমিনা বঢ়াবলৈ চেষ্টা কৰক তো আপুনি কি কৰিব লং জাম্প প্ৰথমতে মাৰিব নালাগে আপুনি ফিল্ডখন এপাক মাৰিছে তাকো নেক্সট দিনাখন চাব আপুনি আকৌ দুপাক মাৰিব পৰা হ'ল নেক্সট দিনাখন চাব 3 পাক মাৰিব পৰা হ'ল 3 পাক 4 পাক 5 পাক 6 পাক যিমান পাৰে 5 কিলোমিটাৰ 3 কিলোমিটাৰ 10 কিলোমিটাৰ যিমান দৌৰিব পাৰে আপুনি দৌৰি থাকক যিমানে আপুনি দৌৰিব সিমানে আপোনাৰ কি হ'ব নিজৰ যিটো ষ্টেমিনা যিটো এফিচিয়েঞ্চিটো আপোনাৰ বাঢ়ি গৈ থাকিব তাৰপিছত আপুনি টাইম চাব নালাগে আপুনি একো জোখ মাখ কৰিব নালাগে যে 200 মিটাৰত মই দৌৰিম নে 400 মিটাৰ দৌৰিম সেইবোৰ একো এতিয়া মাথা মাৰিব কোনো প্ৰয়োজন নাই জাষ্ট আপুনি দৌৰক আৰু অকল দৌৰক তাৰপিছত আপুনি প্ৰথমে যেতিয়া আপুনি ফিল্ডত যাব ষ্ট্ৰেচিং কৰি ল'ব ষ্ট্ৰেচিং মানে এইবোৰ ৰেগুলাৰ অলপ এক্সাৰচাইজ কৰি ল'ব হাত চাতবিলাক ফ্ৰী কৰি ল'ব তাৰপিছত আপুনি নেক্সট যেতিয়া আপোনাৰ ৰানিং কৰি শেষ হ'ব তাৰপিছত আপুনি সেই একে কামটোৱে কৰিব যে ষ্ট্ৰেচিং কৰিব তো সেইটো কৰিবলৈ একেবাৰে ইজি জাষ্ট ইউটিউবত চাৰ্চ কৰিলে হ'ল যে ষ্ট্ৰেচিং তো আপুনি চাৰ্চ কৰিলে মানে যিখিনি পাব সেইখিনি চাই আপুনি কৰিলেই হ'ল যেতিয়া আপুনি এবাৰ কৰিব তাৰপিছত আপুনি ইউটিউব ভিডিঅ' নাচালে হ'ব আপোনাৰ মনত থাকি যাব তাৰপিছত এতিয়া আপুনি দৌৰিলে তাৰপিছত আপুনি দৌৰি গৈ আছে আৰু আপুনি যেতিয়া মানে আমাৰ পৰীক্ষাৰ ওচৰত হ'ব যেতিয়া আমি ৰিটেন এক্সাম দিম তেতিয়া আমি এই 1600 মিটাৰত বা 800 মিটাৰত ছোৱালীৰ কাৰণে আমি দৌৰা ষ্টাৰ্ট কৰিম এতিয়া আপোনালোকে সেইটো এইম ল'ব দৰকাৰ নাই চ' সেইটো আমি পাছত ডিছকাছ কৰিম জাষ্ট আপোনালোকে এতিয়া যিমানে দৌৰি গৈ থাকিব সিমানে আপোনাৰ আইডিয়াটো আহি গৈ থাকিব নেক্সট এতিয়া মেইন যিকেইটা টপিক এইখিনি কামটো চবেই কৰি লয় কিন্তু আপোনালোকৰ এফেক্টটো ক'ত পৰিব গম পায়নে আপোনালোকৰ যিটো লাইফষ্টাইলত যিটো আপোনালোকৰ হেল্ডি লাইফষ্টাইল আপুনি মেইনটেইন কৰিছে নাই তাৰমানে আপুনি অকল দৌৰি থাকিলেও নহ'ব আপুনি অকল ছাপোজ অকল পঢ়ি থাকিলেও নহ'ব আপুনি ভালকৈ খাব লাগিব আৰু ভালকৈ শুব লাগিব 7 ঘণ্টা আপুনি শুব লাগিব যেনেকৈ আপুনি ওটছ খাব পাৰে বইল এগ খাব পাৰে ডালিয়া খাব পাৰে ড্ৰাই ফ্ৰুটছ খাব পাৰে বইল চিকেন খাব পাৰে তো এই খোৱা বোৱাটোত বহুত এটা গুৰুত্বপূৰ্ণ ভূমিকা লয় কাৰণ কেলৈ আমাৰ এটা ফিজিকেল এফিচিয়েঞ্চি টেষ্ট এটাও আছে ইমান ইজি নহয় আপোনালোকে যোনে প্ৰিপেয়াৰ কৰি আছে যোনে আগতে এক্সাম দিছে যোনে ৰানিং কৰিব তাত গৈছে তেওঁলোকে গম পাব এবাৰ আপুনি তেওঁলোকৰ পৰা সুধিব মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰাই কৈছোঁ আপোনালোকক যে ইমান বস্তুটো ইজি নহয় তো জাংক ফুড নকৰিব আৰু পাৰিলে ছ'চিয়েল মিডিয়াৰ পৰা দূৰত থাকক সেইটোৱে আপোনাক বহুত হেল্প কৰিব লাগিলে আৰু বাবু সোণা যোন আছে অলপ দূৰত থাকক তাৰপিছত টাইম মেনেজমেণ্টত আমি আহিছোঁ যে টাইম মেনেজমেণ্ট আপুনি কেনেকৈ কৰিব একচুৱেলি টাইম মেনেজমেণ্টৰ ওপৰত মই এটা ভিডিঅ' দিছিলোঁ কিন্তু হয়তো সেইটো আপোনালোকে ধৰিব পাৰিছেনে নাজানো কিন্তু টাইম মেনেজমেণ্টটো অন্য একো নহয় যে টাইম মেনেজমেণ্ট কেনেকৈ কৰিব পাৰি যে সময় কেনেকৈ বচাব পাৰি সময় আমি কেনেকৈ বচাব পাৰোঁ যাতে আমি অলাগতিয়াল কামত সময় আমাৰ অপচয় যদি নকৰোঁ তেতিয়া আমাৰ সময় বাচি যাব যদি মই মোৰ কামটো হৈছে পঢ়া ছাপোজ তো মই যদি পঢ়াৰ বাহিৰে মই এতিয়া গেম খেলি আছোঁ বা মই ক'ৰবাত যদি ফুৰিব গৈ আছোঁ তেতিয়াহ'লে মই সেইটো সময় অপচয় হৈছে আৰু মই সেইটো টাইম মেনেজমেণ্ট কৰিব পৰা নাই তো সেইটো কাৰণে টাইম মেনেজমেণ্ট অন্য একো নহয় জাষ্ট আপুনি টাইমটো বচাব লাগে তো আৰু ধৰক আপোনালোকৰ এতিয়া বেলেগ পৰ্যায়ৰ মানুহ থাকিব পাৰে কোনোবা ৱৰ্কিং প্ৰফেচনেল হ'ব পাৰে কোনোবা ষ্টুডেণ্ট হ'ব পাৰে কোনোবা বেলেগ কিবা MA কৰি আছে বেলেগ পঢ়ি আছে তো তেওঁলোকৰ কাৰণে বেলেগ শিডিউল আপোনালোকে বনাই ল'ব আৰু তেওঁলোকে জাষ্ট কেনেকৈ টাইমটো ছেভ কৰিব পাৰি সেইটো আপোনালোকে চাব লাষ্ট বাট নট লিষ্ট হৈছে যে স্মাৰ্ট ৱৰ্ক কৰিব লাগিব স্মাৰ্ট ৱৰ্ক এইটোৱে যে আমি কেনেকৈ এইবিলাকে স্মাৰ্ট ৱৰ্ক যে আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চালোঁ তাৰ পৰা আমি ইম্পৰ্টেণ্ট টপিক উলিয়ালোঁ তাৰপিছত আমি সেইখিনি টপিক লৈ পেলাই আমি যিখিনি ভাল বুক আছে বা যিকেইটা ভাল ৰিচ'ৰ্চেছ আছে অনলাইনত তাৰ পৰা আমি চালোঁ তাৰ পৰা নলেজ গেইন কৰিলোঁ সেই বস্তুটোৱে হৈছে স্মাৰ্ট ৱৰ্ক এনেকুৱা নহয় যে আমি গেধা খাটন দি পেলাই প্ৰথমৰ পৰা শেষলৈকে পঢ়িয়ে গৈ থাকিম হয়নে তাৰপিছত মেইনলি আপুনি কি পঢ়িছে সেইটো ইম্পৰ্টেণ্ট হয় কিমান পঢ়িছে সেইটো ইম্পৰ্টেণ্ট হয় কি পঢ়িছে সেইটো ইম্পৰ্টেণ্ট তাৰপিছত আপুনি কাৰ পৰা পঢ়িছে বা ক'ৰ পৰা পঢ়িছে সেইটো আপোনাৰ মেটাৰ কৰে তাৰপিছত আৰু লাষ্ট কথাটো হৈছে যে আপুনি ডেইলি কৰি গৈ থাকক কনচিষ্টেণ্ট হওক
আপুনি ডিচিপ্লিন ফ'ল' কৰি পেলাই কৰি গৈ থাকক, নিশ্চয় এদিন আপুনি সফল হ'বই। আৰু মেইন কথাটো হৈছে যে ৰিভিজন কৰা। আমি বহুতে ৰিভিজন নকৰোঁ। আপোনালোকে ৰিভিজনৰ ওপৰত বহুত ভিডিঅ'জ পাব, কিন্তু মেইনলি আমি ৰিভাইজ নকৰোঁ। মই সেইটো সদায় কওঁ যে আপুনি এটলিষ্ট এসপ্তাহৰ যিমান পঢ়িলে এসপ্তাহৰ শেষৰ দিনটোত এটলিষ্ট আপুনি ৰিভাইজ কৰক। ৰিভিজন যদি নকৰে তেতিয়াহ'লে আপোনাৰ ফলাফল কিন্তু নাপাব, আপুনি হাজাৰে পঢ়ি থাকক। চ' ইমানখিনি আছিলে আজিৰ কাৰণে। আপোনালোকে জাষ্ট এই ষ্টেপকেইটা ফ'ল' কৰক আৰু জাষ্ট অকল এদিন চাই থ'লে নহ'ব। আপুনি প্ৰত্যেক দিনাই আপুনি বহক, প্ৰত্যেক দিনাই আপুনি কৰক এইখিনি কাম। চ' মই ভাবোঁ আপোনালোকে নিশ্চয় এদিন সফল হ'ব। থেংক ইউ ফৰ ৱাচিং এভৰিৱান। কিবা যদি ডাউট থাকে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব। গুড নাইট এণ্ড টেক কেয়াৰ।